আজি আমি বজৰংবলীৰ 12টা নাম ক'বলৈ গৈ আছোঁ, যিবোৰ নিয়মিতভাৱে ধ্যান তথা জপ কৰিলে আপোনাৰ জীৱনত থকা সকলো বাধা সমাপ্ত হৈ যাব, ভগৱানৰ বিশেষ কৃপা লাভ কৰিব। শ্ৰী হনুমানজী, হনুমানজীতকৈ ডাঙৰ ভক্ত ভগৱান নামৰ বাবে দ্বিতীয়জন কোনো নাই। হনুমান অসহায়জনৰ বাবে সহায় মংগলকাৰী আৰু সংকটহাৰী হয়। ভক্তসকলৰ কষ্ট, দুখ, দৰিদ্ৰ, ৰোগ, শোক তথা সমস্ত বিপদ আপদৰ পৰা ৰক্ষা কৰিবলৈ সদায় প্ৰস্তুত হৈ থাকে। সেয়ে হনুমানজীৰ বিষ যিয়ে ধ্যান নাইবা জপ কৰে তেওঁ কেতিয়াও দুখী নহয়। শ্ৰী হনুমানজীৰ 12টা নাম স্মৰণ কৰিলে কেৱল আয়ুসেই নহয়, লগতে সমস্ত সাংসাৰিক সুখ প্ৰাপ্তি হয়। 12টা নাম জপ কৰা ব্যক্তিসকলক ভগৱান হনুমানে সকলো দিশৰ পৰা ৰক্ষা কৰে। আনন্দ ৰামায়ণত দিয়া ভগৱান হনুমানৰ 12টা নামৰ স্তুতি বহুত চমৎকাৰী হয়। এইবোৰ দৈনিক পাঠ জপ কৰা ব্যক্তিসকলে যিকোনো কঠিন পৰিস্থিতিৰ সৈতে যুঁজিব পাৰে। আহক সেই 12টা চমৎকাৰী নামৰ বিষয়ে জানি লওঁ। বন্ধুসকল, যদি আপুনি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰি অল কৰি দিব। আমি প্ৰতিদিনে এটা নতুন ভিডিঅ' আপলোড কৰোঁ। এষ্ট্ৰলজি, পালমিষ্ট্ৰী আৰু বাস্তুশাস্ত্ৰৰ ওপৰত ভিত্তি কৰি ভিডিঅ'বোৰ প্ৰস্তুত কৰা হয়। যদি আপোনাৰ মনতো এইকেইটা বিষয়ৰ ওপৰত কিবা প্ৰশ্ন থাকে তেনেহ'লে সেই প্ৰশ্ন আমাক কৰিব পাৰে। আমি আপোনাৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ বাবে চেষ্টা কৰিম। প্ৰথম নাম হ'ল হনুমান। ওম শ্ৰী হনুমতে নমঃ অৰ্থাৎ ইন্দ্ৰৰ ব্ৰজবানৰ ফলত যাৰ বাওঁফালৰ হনু ভাঙি গৈছিল সেই ভাঙি যোৱা বিশেষ হনুৰ বাবে তেওঁক হনুমান কোৱা হয়। দ্বিতীয় নাম হ'ল অঞ্জনী পুত্ৰ। ওম অঞ্জনী পুত্ৰাই নমঃ অৰ্থাৎ শুক্লা পূৰ্ণিমা তিথিৰ দিনা অঞ্জনী দেৱীয়ে হনুমানজীক জন্ম দিছিল, সেইবাবে হনুমানজীক অঞ্জনী পুত্ৰ কোৱা হয়। তিনি নম্বৰ নাম হ'ল পৱন পুত্ৰ। ওম পৱন পুত্ৰাই নমঃ হনুমানজী পৱনদেৱৰ মানস ঔৰসৰ পুত্ৰ হয়, সেইবাবে তেওঁ পৱন পুত্ৰ, বায়ুনন্দন, মাৰুতি আদি নামেৰে জনা যায়। চাৰি নম্বৰ নাম হ'ল মহাবল। ওম মহাবলাই নমঃ অৰ্থাৎ হনুমানজী অত্যন্ত বলৱান হয়। ভগৱান ৰামে আগস্ত্যমুনিৰ আগত হনুমানৰ বলৰ বৰ্ণনা কৰি কৈছে যে ৰাৱণ আৰু বালিৰ বলৰ সৈতে কাৰো তুলনা নহয়, কিন্তু মই ভাবোঁ দুয়োটা শক্তিও হনুমানজীৰ শক্তিৰ সৈতে তুলনা নহয়। পাঁচ নম্বৰ নাম হ'ল ৰামেষ্ট। ওম ৰামেষ্টাই নমঃ অৰ্থাৎ হনুমানজী ভগৱান ৰামৰ প্ৰিয় ভক্ত হয় আৰু তেওঁৰ বাবে সমৰ্পিত হয়। ছয় নম্বৰ নাম হ'ল ফাল্গুন চখা। ওম ফাল্গুন চখাই নমঃ অৰ্থাৎ ফাল্গুনৰ অৰ্থ হ'ল অৰ্জুন আৰু চখাৰ অৰ্থ হ'ল মিত্ৰ অৰ্থাৎ অৰ্জুনৰ মিত্ৰ। সাত নম্বৰ নাম হ'ল পিংগাক্ষ। ওম পিংগাক্ষাই নমঃ অৰ্থাৎ হনুমানজীৰ নেত্ৰ অলপ পিতল ৰং হয়। আঠ নম্বৰ নাম হ'ল অমিত বিক্ৰম। ওম অমিত বিক্ৰমাই নমঃ অৰ্থাৎ অমিতৰ অৰ্থ হ'ল অধিক আৰু বিক্ৰমৰ অৰ্থ হ'ল পৰাক্ৰমী। হনুমানজীয়ে নিজৰ পৰাক্ৰমৰ বলত এনেকুৱা কিছুমান কাম কৰিছে যিবোৰ কাম দেৱতাসকলৰ বাবে বহুত কঠিন আছিল, সেইবাবে তেওঁক অমিত বিক্ৰম কোৱা হৈছিল। ন নম্বৰ নাম হ'ল উদধি ক্ৰমণ। ওম উদধি ক্ৰমণাং নমঃ অৰ্থাৎ উদধি ক্ৰমণৰ অৰ্থ হ'ল সাগৰক অতিক্ৰমণ কৰা। মানুহে জীৱনত প্ৰতিটো খোজতে সংঘৰ্ষ কৰিব লগা হয় আৰু সংঘৰ্ষক যিয়ে ভয় কৰে তেওঁ বিজয় হোৱাৰ আগতে পৰাজয় বৰণ কৰে, কিন্তু যিয়ে ভগৱানক বিশ্বাস কৰে তেওঁ সংঘৰ্ষৰ মাজতো সুখৰ অনুভূতি লাভ কৰে। হনুমানে সাগৰ অতিক্ৰম কৰা দৃশ্যটোৱে সংঘৰ্ষত বিজয় হোৱাৰ প্ৰেৰণা যোগায়। দহ নম্বৰ নাম হ'ল চিতাচক বিনাশন। ওম চিতাচক বিনাশনাই নমঃ অৰ্থাৎ মা সীতাৰ শোকৰ নিবাৰণ কৰাৰ বাবে হনুমানজীক সীতাশোক বিনাশন কোৱা হয়। এঘাৰ নম্বৰ নাম হ'ল লক্ষ্মণ প্ৰাণদাতা। ওম লক্ষ্মণ প্ৰাণদাতাই নমঃ অৰ্থাৎ যেতিয়া ৰাৱণৰ পুত্ৰ মেঘনাদে শক্তিমান প্ৰয়োগ কৰি লক্ষ্মণক মূৰ্চিত কৰিছিল তেতিয়া হনুমানে সঞ্জীৱনী বুটি আনিছিল। সেই সঞ্জীৱনী বুটিৰ প্ৰভাৱত লক্ষ্মণজী জি উঠিছিল, সেইবাবে হনুমানজীক লক্ষ্মণ প্ৰাণদাতা বুলিও কোৱা হয়। বাৰ নম্বৰ নাম হ'ল
दशग्रीव दर्पहा ओम दशग्रीवश्य दर्पाय नमः अर्थात दशग्रीव माने रावण और दर्पहा माने दर्पचूर्ण करा हनुमान जी लंकात गई माहीतक विचारि उलियाइछे और रावणर पुत्रक बध करि लंका दहन करिछे एनेकै हनुमान जी रावणर अहंकार फाँहि दिछिल सेइबाबेइ हनुमान जीक दशग्रीव दर्पहा बुलि कोवा हय एनेकुवा ज्ञानवर्धक भिडिओ पाइ थाकिबोलै आमार चेनेलटो सब्सक्राइब।